হোৱা নাই, সো মই ভাবিলো অলপ আপোনালোকৰ লগত কথা পাতো। মই এতিয়া ভলীবল খেলিবলৈ আহিছোঁ, চাওঁ, বহুদিন খেলা নাই। আৰু একচুৱেলি ইয়াত যেতিয়া ছানি ৱেডাৰ হয়, কালি অৱশ্যে বৰষুণ দিছিলে, তো সবেই ইয়াত ছানবাথ ল'বলৈ আহে আৰু খেলিবলৈ ওলাই আহে। কিন্তু ইয়াৰ ৰ'দটো মানে অসমৰ নিচিনা নহয়, মানে যদিও তাপমানটো গড় মানে কম, কিন্তু তথাপিও মানে যিটো ৰ'দৰ মানে ৰশ্মি খুব পুৰে আৰু অলপ দিগদাৰেই, ক'ব নোৱাৰোঁ, বগাই হৈ থাকোঁ নে পলিয়ে হৈ যাওঁ। চ' আশা কৰোঁ সকলো ভালে আছে। হাই বিকাশ, মোৰ খবৰ ভাল। আৰু আপোনালোক কেনেকুৱা, আপোনালোকৰ খবৰ কেনেকুৱা? মোৰ খবৰ ভালেই, মোৰ খবৰ ভালেই। অসমৰ এতিয়া পৰিস্থিতি কেনেকুৱা হৈ আছে, আশা কৰোঁ ভালকৈ থাকিব। মই আজি এটা ভিডিঅ' দিছিলোঁ, অলপ আগতে মই আপলোড কৰিছোঁ, আজি ইণ্টাৰনেশ্যনেল য়োগা ডে'। আৰু অকল ইণ্টাৰনেশ্যনেল য়োগা ডে'ই নহয়, আজি বহুতকেইটা দিনৰ কাৰণেই 21 জুনটো বিখ্যাত, লাইক 365 দিনৰ ভিতৰত আটাইতকৈ এইটো হৈছে লংগেষ্ট ডে', আটাইতকৈ দীঘল দিন। আজি ৱৰ্ল্ড মিউজিক ডে' আৰু ফাদাৰ্ছ ডে', তাৰ উপৰি আজি ইণ্টাৰনেশ্যনেল য়োগা ডে'। মই মাজতে লাইভ আহিছিলোঁ, ফেচবুকতো মই দিছিলোঁ। চ' মই জাষ্ট এটা মানে ক'ব বিচাৰিছোঁ যে মানুহৰ শৰীৰ, মন, মগজু সকলোফালে ঠিক ৰাখিবলৈ আমাৰ শৰীৰ চৰ্চা খুবেই প্ৰয়োজন। গতিকে আপোনালোকে য়োগা, মেডিটেশ্যন, এক্সাৰচাইজেছ যিমানখিনি সম্ভৱ হয় আপোনালোকে কৰি থাকিব। য়েছ, মই বহুদিনৰ মূৰত লাইভ আহিছোঁ, কাৰণ মই অলপ ছেমিষ্টাৰ হৈ আছিলোঁ, ছেমিষ্টাৰ শেষ হৈছে, গতিকে অকণমান সেইকাৰণেই বিজি আছিলোঁ। আৰু লাষ্ট উইকত মই অলপ ফুৰিব গৈছিলোঁ। অ'কে, লাভ ইউ টু নৱ বৰুৱা। য়েছ, হিৰক ইয়াত বহুত ৰ'দ দি আছে। থেংক ইউ। অ'কে, ভিডিঅ'টো ভাল হৈছে বুলি জানি খুব ভাল পাইছোঁ। কিন্তু জাষ্ট মই এটা অনুৰোধ কৰিব বিচাৰিছোঁ, মানে মোৰ ছাবস্ক্ৰাইবাৰ্ছ অলপ কম হৈ আছে, গতিকে আশা কৰা ধৰণে মই ভিডিঅ'বিলাক আপগ্ৰেড কৰিব চাই আছোঁ। আশা কৰোঁ আপোনালোকে শ্বেয়াৰ কৰিব আৰু আপোনালোকৰ পৰা মই সহায় সহযোগিতা মই লাভ কৰিব পাৰিম। ছাজেষ্ট কৰিবচোন কেনেকুৱা কৰিলে ভাল হয়। ঠিক আছে, আৰু অতি সোনকালে আৰু দুটা ছেশ্যন লৈ আহি আছোঁ। অ' মই লাষ্ট থাৰ্চডে একচুৱেলি আই ৱাজ টু টায়াৰ্ড, আৰু সেইকাৰণে মই টায়াৰ্ড আছিলোঁ কাৰণে মই মোৰ আনচাং হিৰোজৰ এপিচ'ডটো মই আনিব নোৱাৰিলোঁ। নো ডাউট মোৰ তাত ভিডিঅ' আছিলে, বাট মই ভিডিঅ'টোহে আপোনালোকলৈ আগবঢ়াব নোৱাৰিলোঁ, গতিকে অতি সোনকালে মই ভিডিঅ'বোৰ আকৌ এতিয়াৰ পৰা মই দি যাম আৰু নতুন নতুন মই এপিচ'ড লৈ আহিম। চ' মই আপোনালোকক মই ইয়াৰ অলপ পৰিৱেশটো দেখাওঁ। চ' ইয়াত চবেই এতিয়া ছানবাথ লৈ আছে, যিহেতু এইফালে চবে এতিয়া ভলীবল খেলি আছে। দিছ ইজ মই ইয়াতে এই টীমটোতে মই খেলিম। আম নট শ্যুৰ কি মোৰ ভিডিঅ' কোনোবাই কৰিব, বিকজ চবেই খেলাতে ব্যস্ত। আৰু এখন যিহেতু বীচ হয়, গতিকে ইয়াতে চবেই ৰ'দ লয়, ছানবাথ লৈ থাকে, কাৰণ ইয়াত ঠাণ্ডাটো সাংঘাতিক ঠাণ্ডা। ইয়াত আপোনালোকে দেখা পাইছেই চাগে, মোৰ খবৰ ভাল, মোৰ খবৰ ভাল। নৱ বৰুৱা আহিছেগৈ, বহুত বিজি আছে চাগে বাকীবিলাক, সেইকাৰণে মই লাইভত থকাৰ
পিছতো মই একচুয়ালি খবর দিয়া হওয়া নাইতো, আই মিন এডভান্স মই একো আপডেট দিয়া নাই, পোস্ট করা নাই। সো ইটস ওকে, জাস্ট আপনার লগত মই কথা পাতিবলৈ মন গল। আর ইয়াত সবে এতিয়া সানবাত লৈ আছে। ইয়াত একচুয়ালি মই আৰু অলপ আগলৈ গৈ পেলে দিব পাৰোঁ, কিন্তু কথাটো হৈ আছে ইয়াত বহুত ৰদ দি আছে হয়, কিন্তু সবরে এটা প্রাইভেসি থাকে। সো মই ইমান আঁতৰলৈ মই নাযাও, আৰু আঁতৰৰ পৰা মই জাস্ট দেখাবলৈ বিচাৰিছিলোঁ মানুহে কেনেকে ইয়াত বিচৰ পাৰত সানবাত লৈ থাকে। সো হিরক, আই থিংক মই এনেকুৱা কোনো কথা কোৱা নাই যাৰ বাবে তুমি হাঁহিছা, নহয় জানো? সো ইটস ওকে, সাজেস্ট করিলে কারো খং নুঠে, নহয় জানো? সাজেস্ট করিলে কারো খং উঠিব? আই ডোন্ট থিংক কি খং উঠিব। ইয়াত লোকেল টাইম রাইট নাও 5:15 হৈছে, এণ্ড আমার সন্ধিয়া হয় 12 বজাত, হা গতি বহুত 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 সময় আছে। আর মই লাঞ্চে করা নাই, বিকজ খাই উঠি পেলে কেনেকে খে, মই বেছি আগলে যাব নোৱাৰিম কারণ সবরে এটা প্রাইভেসি থাকে। গতি সবে এতিয়া ইয়াত সুইম করব, তারপর সানবাথ লব। সো ইমান মই দেখাব নোৱাৰিম, জাস্ট মই এটা ভিউ দেখুৱালো আপোনালোকক। লাইভ মই থাকিবলৈ একচুয়ালি অলরেডি ইমান বেছি কথা নাই কারণ বোর হব ন সবে। ওকে, অম্বুবাসী মেলা স্টার্ট হয়েছে, আচ্ছা এবার নয়, ও কেনেকে হব বিকজ সব ফালে তো বন্ধ হয়ে আছে ন, অবভিয়াসলি ইয়াত দিন হয়ে আছে। আমার সন্ধ্যা হয় 11:45 PM, 11:45-ত। সো ঠিক আছে, মোর ভিডিওসবিলাক আপনাদের চাই থাকিব, আপনাদের সহায় সহযোগিতা অতিকৈ প্রয়োজন। আর অতি সোনকালে মই আৰু নতুন কনসেপ্ট লৈ মই ভিডিও জানিম। সো হোপ আপনাদের ভাল পাব। ওয়েল, বি স্ট্রং এন্ড টেক কেয়ার, বাই বাই।